নমস্কাৰ এনডি 24 চাই থকাৰ বাবে ধন্যবাদ মই দীপুৰাণী পানীৰ পাইপেৰে সাধাৰণতে আমি দেখো পানী উলোৱা কিন্তু এবাৰ পানীৰ পাইপেৰে উলাইছে বান্দিলে বান্দিলে টকা আৰু এই ঘটনা সংঘটিত হৈছে কৰ্ণাটকত চাওক এই দৃশ্যলৈ কৰ্ণাটকত দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত জব্দ কৰা হৈছে এই টকা এজন পিডব্লিউডিৰ কনিষ্ঠ অভিযন্তাৰ বাসগৃহত চলোৱা হৈছিল অভিযান আৰু এই অভিযানকালত জব্দ কৰা হৈছে বান্দিলে বান্দিলে টকা প্ৰায় 13 লাখকৈ টকা জব্দ কৰা হৈছে কনিষ্ঠ অভিযন্তাগৰাকীৰ ঘৰত আপুনি চাই আছে এনডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ।